যিখন কেবিনেট হ'ব এই কেবিনেটখনত মই আশা কৰিছোঁ যে বৃত্তি আৰু উন্নয়নৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব। এজেণ্ডা কেবিনেটত পোৱা নাই, আমি এজেণ্ডাটো গোটেই অসমৰ কাৰণে থাকিব, তথাপি ভাবিছোঁ বৃত্তি আৰু কাৰণে বিশ্ব উন্নয়নৰ কাৰণে এই কেবিনেটখনে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিব। আচলতে আমি ৰাতিপুৱা গম পাম, আমাক যেতিয়া কেবিনেটৰ ফাইলটো দিয়ে এতিয়ালৈকে পোৱা নাই। এইখন এখন আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰিব খুজিছে যে প্ৰত্যেক মাহত বা দুমাহত গুৱাহাটীৰ বাহিৰত এখন কেবিনেট হ'ব লাগে। আচলতে আমি একমাহতে কৰিব লগা আছিলে, বিভিন্ন অসুবিধা হয়, কিবা পৰিস্থিতি হয়, গতিকে দুমাহমানত এখন কেবিনেট হৈছে। কেবিনেটখন গতানুগতিক কেবিনেট, এনেকুৱা নহয় যে এখন কোকৰাঝাৰত কৰি কোকৰাঝাৰৰ কাৰণেহে পাৰ্টিকুলাৰলি বিশেষ কিবা পেকেজেৰে কৰা হ'ব, এনেকুৱা নহয়। কিন্তু আমি যেতিয়াৰ পৰা কেবিনেট গুৱাহাটীৰ বাহিৰত পাতিবলৈকে যত্ন কৰিছিলোঁ, আমি দেখিবলৈ পাইছোঁ যে সেই অঞ্চলৰ মানুহে ইয়াক আদৰণি জনায়। আজিও মই এতিয়া কোকৰাঝাৰত দেখি আহিছোঁ সকলোফালে এটা উৎসৱমুখৰ পৰিৱেশ, জাক জমকতা একো নাই, কিন্তু মানুহৰ মনটো ভাল যে আমাৰ কোকৰাঝাৰতো কেবিনেট হৈছে, ধেমাজিটো কেবিনেট হৈছে বা হাফলঙতো কেবিনেট হৈছে, মানুহৰ তেনেকুৱা এটা ফিলিংছ। গতিকে তাৰ কাৰণেই মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই কামটো কৰিছে। গতিকে মই আকৌ কৈছোঁ, বিশেষকৈ কোকৰাঝাৰ বুলি নহয়, সমগ্ৰ অসমৰ কাৰণে কেবিনেট এখন, দিছপুৰত নকৰি যেনিবা আমি কোকৰাঝাৰত কৰিছোঁ, কিন্তু ডেফিনেটলি মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোকৰাঝাৰৰ কাৰণে তেখেতে যথেষ্ট চিন্তা কৰে, কালিও যে কৰিব মই অত্যন্ত দৃঢ়ভাৱে বিশ্বাসী। মই আকৌ কৈছোঁ, এইখন কেবিনেটখন বিশেষ নহয়, এইখন গতানুগতিক কেবিনেট। আমাৰ সপ্তাহত এখন কেবিনেট হয়, এখন তাৰে গুৱাহাটীৰ বাহিৰত হয়, এখন গতানুগতিক কেবিনেট। কিন্তু যিহেতু আমি ইয়ালৈকে আহোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়ালৈকে আহে, ৰাইজৰ লগত আলোচনা কৰিব, ৰাইজে নিশ্চয়কৈ কিবা দাবী কৰিব, গতিকে কিবা নহয় কিবাটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোকৰাঝাৰৰ কাৰণে কৰি থৈ যাব। অহাকালি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ কোকৰাঝাৰ যে চপানগৰীৰ তাতে ৰাতিপুৱা শ্ৰদ্ধাঞ্জলি যাব কাৰণে চিডিউল আছে নেকি? মুখ্যমন্ত্ৰী ডাঙৰীয়া যাব, মুখ্যমন্ত্ৰী ডাঙৰীয়া যাব, মন্ত্ৰীসকলে বেলেগ বেলেগ কাম কৰিব। মই আমাৰ মেডিকেল কলেজত বনাই আছে, তাত এটা ৱাটাৰ ৰিচোৰ্চৰ কাম চলি আছে, মই তালৈকে যাম। সকলোৱে ডেভেলপমেণ্টৰ কাম চাব, সেইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰত্যেকজন মন্ত্ৰীলৈকে নিৰ্দেশ।